welcome to my YouTube channel. To ate dimpu dar mane deuta gor kiba ta hoise kane geta hospital aise to tate jae su khobor lobo amar logor ase jitu mul logor ase jitu mani to jae su khobor lobo tate geta hospital dai dai loti asina ki store mane ma eta pencil abo disil taka pencil lo ar sai dao pencil ro pencil wa kam chuli ase bottom ya pencil ase ghurai janapriya youtuber mandit chaswaiti bukan saya gimana ai balu get hospital ring pai silu ma get hospital aru khobor to lulu bortoman dibu da nai mane bortoman khura bhale ase khuri ase dekha balu khuri aru khura to bhale ase yote bhagonok apnaloke pray koribo jate yote bhale rakhe to jetia dimpu da aibo to style log duri asu o guys bortoman ja ase duty duty bola ai mane log duri dimpu da to khari gibo pura jam log duri bo আসলতে মই খবৰ চবৰ ল'লোঁ এবাৰ মা মাক দেউতাকক তো দেউতাক ঠিকেই আছে বৰ্তমান আৰু অপাৰেশ্যনটো এতিয়ালৈ হোৱা নাই মানে হ'ব তো ডিম্পু দাক লগ ধৰিম আৰু মানে যিহেতু ডিম্পু দাৰ দেউতা হস্পিটেলৰ ভিতৰত আছে তো ভিডিঅ' কৰিব বেয়া লাগে এইবোৰ এনে কাৰণে মানে ইমান ভিডিঅ' নকৰোঁ তো তথাপিতো পাৰিলে মই এটা সৰু ক্লিপ দেখাম আপোনালোক তো চাব লাষ্টত আৰু চাওক চাওক ডিম্পু দা আহি পালে এতিয়া পুরা একদম এলটম এই নেলটত আহিছে ডিম্পুদা তো দেখাই আছো পুরা একদম ওচৰৰ পৰা তো চাই থাকিব ভিডিঅ'টো তো আহি পাইছে একদম এই গাড়ীৰ পৰা নামিব এতিয়া এই নামিল মানে তো আহি আছে চাওক এতিয়া ডিম্পুদা কি খবৰ কি খবৰ আছে ভালে অঁ মই খবৰ ল'লোঁ আচ্ছা ভালে ভালে আছা তুমি আছে আছে ভালে আচ্ছা অঁ কামত অঁ কামত মানে এনে ই কাম কৰে ইয়াত আছিলোঁ মই ইয়াত ঠিকে আছে ধন্যবাদ ভাই ৰাতিপুৱা আহিছিলোঁ তোমাক লগ নাপালোঁ বাৰু লগ নাপালোঁ ডিম্পুদাক লগ পালোঁ বৰ্তমান আৰু এতিয়া ওপৰতে যাম ওপৰত যাম মানে মাক দেউতা আছে খবৰ ল'ম এতিয়া তো চাই থাকোঁ ৰাতিপুৱা আহিছিলোঁ এতিয়া অঁ ভিডিঅ' কৰিছোঁ বেয়া নাপাবা তো এইফালে সোমাই যায় মানে ডিম্পুদাৰ দেউতাক তাতেই আছে তো খবৰটো লৈ লওঁ খবৰটো লৈ কিনে দেখাই আছোঁ আৰু ডিম্পুদাৰ মা আৰু এয়া ডিম্পুদাৰ দেউতা মানে আৰু মানে সঁচাকৈ ডিম্পুদাৰ ফেমিলিটোক লগ পাই সঁচাকৈ বহুত ভাল লাগিল আৰু ডিম্পুদাকো লগ পাই ভাল লাগিল তো আপোনালোকে গম পাব মানে যেতিয়া পুৰা সন্মুখত লগ পাব তেতিয়া বহুত ভাল লাগিব আপোনালোকৰো ইমান ধুনীয়াকৈ কথা কয় মানে সঁচাকৈ বহুত ভাল লাগে তো আৰু কেইখনমান ফটো উঠিছিলোঁ তো আপোনালোকে চাওক সেইটো ফটো সেইকেইখন ফটো আৰু সঁচাকৈ বহুত ভাল লাগিল